বিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাছ। তোমাক যে ককাই মহাভাৰতৰ কাহিনী শুনাই, তাত যে যুধিষ্ঠিৰৰ কথা কৈছিল, সেই যুধিষ্ঠিৰেও মাজে মাজে মিছা কথা কৈছিল। প্ৰয়োজন নহ'লে মিছা কথা ক'ব নালাগে, আৰু মিছা কথা কোৱাৰ এটা আৰ্ট আছে। মই গান্ধীজীৰ দৰে হ'ম, নহয় নহয়, মই দেউতাৰ দৰে হ'ম, মাজে মাজে মিছা কথাও ক'ম। মাৰা তালি দেউতা, সিদ্ধান্তটো দেখিলেহে গম পাবা। মানে মই যে অকলে আহা কি হেৰি, সি এইবোৰ কি কৈ আছে? এই বাবাটো কি হৈছে ভালকৈ বুজাই কচোন। দেউতা, মা, মই এইক বিয়া কৰাই আনিলো। তই এয়া কি কৰিলি বাবা? তই আমাৰ মান সন্মান সকলো শেষ কৰি দিলি। কম দুখ দিছিল নে ল'ৰাই আমাক? মইতো সপোনতো ভাবিব পৰা নাছিলোঁ ৰেণীক বিয়া পাতিম বুলি কৈ সি এইজনী ছোৱালী লৈ আহিব। আৰু ৰেণীক কেঞ্চেল কৰাৰ আঁৰত কি আজব যুক্তি দিছিল তোমাৰ মনত আছে? ইছৰাম, আমি যে ইমান লাজ পাইছিলোঁ, কলৈকো ওলাব নোৱাৰা অৱস্থা কৰিছিল সি। চাকৰি কৰা ছোৱালীজনীৰ কাৰণে সি ৰেণীক কেঞ্চেল কৰিছিল। আৰু এই সকলো কামৰ বাবে আমি দোষবোৰ জাপি দিছিলোঁ কাক? এই পেপাৰবিলাকো যে আজিকালি সংসাৰৰ বেয়া ঘটনাবিলাকহে পঢ়িবলৈ পোৱা যায়, তাই পঢ়িবলৈকে মন নাযায়। তেনেহ'লেনো পঢ়িছে কিয়? ভাল ঘটনা পঢ়ে। নিজৰ ঘৰখনতে যে ভাল ভাল ঘটনাবোৰ ঘটি আছে সেইবোৰকে পঢ়িবলৈ চেষ্টা কৰক। হেৰা, ৰাতিপুৱা আকৌ আৰম্ভ কৰিব নালাগে। মা, দেউতা, চাহ খাওক। চাহ খোৱাৰ ইচ্ছা থকা হ'লে মাৰাই চাহকাপ আনিব পাৰিলেহেঁতেন, কিন্তু আমাৰ চাহ খোৱাৰ ইচ্ছা নাই। এনেদৰে আমাৰ মন জয় কৰিবলৈ যত্ন কৰিব নালাগে। তোমালোকক ক্ষমা কৰি দিয়াৰ অৰ্থ এইটো নহয় যে তোমালোকে আমাৰ মনৰ মাজত স্থান পাইছা। আমাৰ যিখিনি সন্মান বাকী আছে সেইখিনি হেৰাই যোৱাৰ ভয়তে তোমালোকক ক্ষমা কৰি দিছোঁ। আমাৰ মনৰ ভিতৰত সোমাবলৈ কেতিয়াও চেষ্টা নকৰিম। আৰু তোমাৰ যিকোনো কামৰ প্ৰভাৱ যাতে মোৰ ল'ৰাটোৰ চাকৰিত নপৰে সেইটো কথা মনত ৰাখিবা। যোৱা। আচ্ছা বাবা, তোৰ যে চাকৰি এটা আছে, তই পাহৰিলি নে যাবলৈ মন নাই? নহয়, মই এইকেইদিন ছুটীত আছোঁ, ঘৰতে অকণমান ৰেষ্ট লওঁ, আকৌ ছুটি শেষ হ'লে জইন কৰিমগৈ। তুমি খোৱা, মই উঠোঁ দেই। দেউতা, আপোনাক ভাত অলপ দিওঁ? নাই, নালাগে, হ'ব দিয়া, মোৰো হৈছে বোৱাৰী। মোৰ তোমাৰ লগত অলপ কথা আছে। আৰে, ফোনটো টানি লৈ গলা যে! মই কি কৈ আছো তুমি শুনা নাই নেকি? মোৰ তোমাৰ লগত অলপ কথা আছে। মই চকু দি নুশুনো, কাণেৰে শুনো, ফোনটো দিয়া। এইবোৰ তুমি কি কৰি আছা? ক'ত কি কৰি আছো? তোমাৰ আৰ্নিং চ'ৰ্চ কি মই জানিব লাগিব। কি? মোৰ আৰ্নিং চ'ৰ্চ? শুনা,
মোৰ আৰ্নিং সোর্স জনাৰ তোমাৰ কোনো প্ৰয়োজন নাই। মই জানিব নালাগে বাৰু, কিন্তু মা দেউতাইটো জানিব লাগিব। মা দেউতাই জানে মই চাকৰি কৰো বুলি, কিন্তু ময়ো জানো তুমি চাকৰি নকৰা বুলি। প্ৰাইভেট কোম্পানীত চাকৰি কৰাৰ নামত তুমি কিছুমান দালালিহে কৰা। অফিচতো তোমাৰ কথা সুধিলে মোৰ বৰ অসুবিধা হয়। তুমি মা দেউতাক কিয় আন্ধাৰত ৰাখিছা? চোৱা, দুদিন পাছত আমাৰ মাজত এটা সন্তান আহিব। এতিয়া তুমি যি কৰি আছা সিও যদি সেইবিলাককে কৰে তেতিয়া? আৰু মই যে সন্তান সম্ভৱা সেই কথাও চাগে তুমি মাহঁতক কোৱা নাই। হ'ব, তোমাৰ ভাষণ বন্ধ কৰা, সময়ত সকলোৱে গম পাব। আগতীয়াকৈ ধূলপেটি জনোৱাৰ মানুহক কোনো প্ৰয়োজন নাই। আৰু শুনা, মোৰ সন্তানে মোক সঁচা কয় মিছা কয় সেইবোৰ সময়ত দেখা যাব। আগতীয়াকৈ মূৰ ঘমাব কোনো দৰকাৰ নাই। এতিয়া শুই থাকা, গুড নাইট দেই। পানী গিলাচ দিয়া, অন্ত গন্ত শুকাই হৈ গৈছে মোৰ। শিল পৰা কপৌটোৰ দৰে ৰলা যে, কি হ'ল আজি নোখোৱা নেকি? কিন্তু আঁঠুৱাখন তৰি ল'ব লাগিছিল। যিহে ডেংগি, মোৰ একে ভয়ে লাগে বুজিছা। হেৰি, অঁ নালাগে, হ'ব তেতিয়াহ'লে কাইলৈ পৰা তৰি লওক। ছোৱালীজনী বেয়া নহয় বুজিছে? অঁ, ডেংগি ছোৱালী কিবা মিলা নাইহে। এই ৰ'বচোন, আপুনিনো কি ধেমালিখন কৰি থাকে? এতিয়া ধেমালি মইহে কৰিলোঁ। মই ক'লো ডেংগিৰ কথা, তুমি ক'লা ছোৱালীৰ কথা, মই কি বুজিম কোৱাচোন? ঠিক আছে বাৰু, আপুনি এতিয়া ডেংগিৰ কথা বাদ দিয়ক, মোৰ কথা শুনক। আমাৰ বোৱাৰীজনী বেয়া নহয় বুজিছে, আমিহে ভুল বুজি আছিলোঁ। তাৰমানে বোৱাৰীৰ যাদুত মোহ গলাই? এই নহয় হে, আমাৰ বাবাইহে। হ'ব, তোমাৰ যে সন্দেহৰ সৰপাত মোৰ ল'ৰাটোৰ গাৰ পৰা কেতিয়াও এৰুৱাব নোৱাৰা তুমি। শুনকচোন, আমাৰ বাবাই কোনো কি হ'ল লৈ গলা যে কোৱা। নহয় মানে আমাৰ বোৱাৰী সন্তান সম্ভৱা। কি কৈছা তুমি? অঁ, মই নিজ কাণেৰে শুনিছোঁ। গুড বয়, এইটোহে আমাৰ ল'ৰা। তুমি মানে আমাৰ ল'ৰাটোক মিছা মিছি বদনাম দি থাকা ভাই। ভাল ল'ৰাৰ ভাল কথা। চা আৰু অকণ, আৰু অকণ। দেউতা ৰূপক কলৈ গ'ল? জানো, অলপ আগতে ওলাই যোৱা দেখিলোঁ। কি হ'ল নীলা, কিবা সমস্যা হৈছে নেকি? মোৰ একো সমস্যা হোৱা নাই মা, কিন্তু এওঁ যে এটা সমস্যা জন্ম দিবলৈ ওলাইছে সেইটো হ'লে খাটাং। কথাবোৰ মনত পৰিলে মনটো একেবাৰে কিবা লাগি যায়। হয় দিয়া, তুমি কথা এটা মন কৰিছিলানে? আমাৰ নাতিটো জন্ম হোৱাৰ পাছৰে পৰা আমাৰ দুখবোৰ নোহোৱা হৈ গৈছিল। সময়বোৰ কেনি পাৰ হৈ গৈছিল একো গমেই পোৱা নাছিলোঁ। কম কাম বাঢ়িছিল নে আমাৰ? তাক কোচত লৈ উমলাই থাকোঁতে আমাৰ দিনবোৰ পাৰ হৈ গৈছিল। কিন্তু আমাৰ শিশু আনন্দ আমাৰ ল'ৰাই সহ্য কৰিব পৰা নাছিল। এৰা, নহ'লেনো বাৰে বাৰে বিশ্বাসঘাতকতা কৰি সি আমাক এনেকৈ কষ্ট দি থাকেনে? ইমান মিছা কথা এটা সি কেনেকৈ ক'ব পাৰিলে বাৰু? তাৰ সেই মিছা কথাটো মই কেতিয়াবাই গম পাইছিলোঁ, কিন্তু আপোনাৰ বিশ্বাসক আঘাত কৰিব পৰা সাহস মই গোটাব পৰা নাছিলোঁ। কিন্তু সঁচাক কেতিয়াও ঢাকি ৰাখিব নোৱাৰি। এদিন নহয় এদিন সকলোৱে গম পাবই। তুমি নক'লেও কিন্তু পিছত মই সকলো গম পাইছিলোঁ। কি হ'ল এইকেইটা পঢ়াই দিয়াচোন? বা, আজিচোন না ভূত না চুটকাণ্ড। মানে মানে কি আৰু, আজি তুমি নিজে আহি মোৰ হাতত কিতাপ তুলি দিলা যে পঢ়াবলৈ। কথাটো কি? কথা কি আৰু, ভাল ল'ৰা সদায় ভাল কাম কৰে। অ'কে অ'কে, ঠিক আছে, তুমি খালি টুলখন লৈ আহা, যোৱা যোৱা।
এতিয়া কোনটো নাজানা ককা? এইটো চোচোন ইমান টানি লৈছিল, মই পঢ়িবলৈ লৈছোহে, আইতাই মোক পঢ়া ক্ষতি কৰিবলৈ আহি গ'ল নহয়। অঁ হয় নেকি? অঁ ককা, পঢ়াৰ সময়ত দৌৰ কোনোবাই খায় নেকি কচোন? হয় দিয়া, হে আইতাজনী যে একো নাজানে, একোৱে বুজি নাপায় চোৱাচোন, হয়নে? কোনে একো বুজি নাপায়ো ককা, আইতা ইয়ালৈ কো আহিলে? এৰা দেই, পঢ়াৰ সময়ত মিছা মিছি ডিষ্টাৰ্ব কিয় কৰা? আইতা মই এইবোৰ নাখাওঁ, মোৰ এতিয়া পঢ়া সময় হে। ন ককা? অঁ হয় নেকি, গাখীৰ খাবলৈ দিলে তোমাৰ সদায় পঢ়া সময় হয় ন? অঁ সঁচা নেকি? ৰেবু, এইটো কিন্তু বৰ বেয়া কথা হৈছে, তুমি বোলে সদায় গাখীৰ খাবৰ সময়তে পঢ়া উলিওৱা হয়নে? নহয় ককা, আইতাই মিছা কথা কৈছে। অঁ হয়নে? এতিয়া মইহে মিছা কথা ক'লো? অঁ ক'ব পাৰা, কাৰণ আমাৰ ৰিবুৱে কেতিয়াও মিছা কথা নকয়। মই কেতিয়াও মিছা কথা নকওঁ? কেতিয়াও নকয়? মা, ই খালেনে? মোৰ অফিচলৈ যাবলৈ দেৰি হৈছে। হেল্ল', গাখীৰহে খাব লাগে, সেইটোতো একো ডাঙৰ কথা নহয় ন ৰিবু? আমাৰ গাখীৰ খাই ৰিবু এনেও ভালেই পায়, আৰু গাখীৰ খালে ককাকে সদায় ৰিবুক চকলেট দিব। কি ককা, তুমি চকলেট দিবা? অঁ ইয়ে, দিয়া দিয়া। সঁচাই চকলেট দিব নহয়? গুড বয়, এইটোহে আমাৰ ল'ৰা। তুমি মানে আমাৰ ল'ৰাটোক মিছা মিছি বদনাম দি থাকা ভাই। ভাল ল'ৰাৰ ভাল কথা। চাওঁ ৰকোন, আৰু কোন? দেউতা ৰূপক কলৈ গ'ল? জানো, অলপ আগতে ওলাই যোৱা দেখিলোঁ। কি হ'ল নীলা, কিবা সমস্যা হৈছে নেকি? মোৰ একো সমস্যা হোৱা নাই মা, কিন্তু এওঁ যে এটা সমস্যা জন্ম দিবলৈ ওলাইছে সেইটো হ'লে খাটাং। ককা, মাৰ কিয় খং উঠিছে? নাজানো নহয় খং। ৰিবু, তুমি তোমাৰ ফ্ৰেণ্ডছৰ লগত খেলাগৈ, যোৱা। কি? যোৱা। থেংক ইউ আইতা। হেৰি, মোৰ কিন্তু বৰ ভয় লাগিছে, বাবাই যদি আকৌ কিবা। ককা, আইতাক বাই। ক'ত গৈছিলা? নাই, এনেই ওলাই গৈছিলো, মানে কামত গৈছিলো। এয়া লোৱা, তোমাৰ আৰু ৰিবুৰ কাৰণে মিঠাই লৈ আহিছো। মিঠাই? কাৰ পইচা মাৰি মিঠাই আনিলা? কি কাৰ পইচা মাৰি মিঠাই আনিছে? আৰে মোৰ পইচা দি আনিছো আকৌ। ৰবা, থৈ আহো মিঠাই। ৰবা, ফচিলো। তোমাৰ লগত মোৰ কথা আছে, পলাব নালাগে। ক'ত পলাম মই, আৰু কিয় পলাম? কি ক'ব লগা আছে কোৱা। অ' দাদা, ভালে আছে? তোমাক চিনি পোৱা নাই যে। কিয়, সেইদিনা বেংকত লগ পোৱা নাছিলো মই। দিগন্ত? অ' দিগন্ত, কি খবৰ? আছো ভাল। ৰাতিপুৱা মিঠাই ল'লে যে। নাই, এনেই ঘৰৰ কাৰণে ল'লো। তুমি? ময়ো লওঁ বুলি আহিছো। বৰ ভাল বৰ ভাল, মই ইয়াৰ পৰা নিয়ে থাকো। ভাইটি, কি কয়, এওঁক মিঠাই দি দিবাচোন হা। ঠিক আছে ঠিক আছে, মই আহো বাৰু দেই। অঁ দিয়ক। কিমান হ'ল? এশ টকা। এই দাদাজন যে আহিছিল, তেখেতৰ হেৰিত লিখি থবা দেই। তেখেতেতো মোক কৈ যোৱা নাই। কি কথা কোৱাহে, মোৰ সন্মুখত তোমাক কৈ যোৱা নাই মোক দিবৰ কাৰণে? লিখি থবা। ভাবা দিয়ক, ঐ এই দাদা নামত লিখি থবি। এয়া চোৱাহিচোন কি আনিছো। অৰিবু, ৰিবু, অৰিবু, ৰিবু, আৰে ক'ত গলি ৰিবু? অনিলা, ৰিবু ক'ত? ক'ত গৈছিলা? নাই, এনেই ওলাই গৈছিলো, মানে কামত গৈছিলো। এয়া লোৱা, তোমাৰ আৰু ৰিবুৰ কাৰণে মিঠাই লৈ আহিছো। মিঠাই? কাৰ পইচা মাৰি মিঠাই আনিলা? কি কাৰ পইচা মাৰি মিঠাই আনিছে? আৰে মোৰ পইচা দি আনিছো আকৌ। ৰবা, থৈ আহো মিঠাই। ৰবা, ফচিলো। তোমাৰ লগত মোৰ কথা আছে, পলাব নালাগে। ক'ত পলাম মই, আৰু কিয় পলাম? কি ক'ব লগা আছে কোৱা। তুমি কি বিজনেছ কৰা, কাকোৱে ক'ব নোৱাৰা, এনেকুৱা কি বিজনেছ কৰা? সেইটো তুমি নুবুজিবা, আৰে বিজনেছ কৰিবৰ কাৰণে কিমান মাথা মাৰিব লাগে। এৰা, এইটো মাহত মোৰ প্ৰিমিয়ামৰ টকা, তাৰ নেক্সট মাহত বেলেগ কোনোবা এজনৰ প্ৰিমিয়ামৰ টকা, তাৰ নেক্সট মাহত
কার প্রিমিয়ামৰ টকা পাবা সেইবোৰ চিন্তা কৰিবলৈ জানো কম মাথা মাৰিব লাগে নহয় জানো সেইবোৰ কথা মই বুজি পাওঁ কিন্তু এই এলআইচিৰ অফিচবোৰেহে জানো কিয় বুজি নাপায় কি এলআইচি প্রিমিয়াম এবোৰ কি বকি আছা কিবা খালা নেকি মই একো খোৱা নাই কিন্তু অলপ পিছতে যে তুমি ভালদৰে খাবা সেইটো খাটাং তুমি ফসাকে কিবা খালা শুনা মোৰ আগত এক্টিং কৰি দেখাব নালাগে মই সকলো গম পালো যে তুমি ইমান দিনে কি বিজনেছ কৰি আছিলা আজি এলআইচিৰ অফিচৰ পৰা মোলৈ ফোন আহিছিল কি হয় মই নীলাক্ষী বৰুৱাই কৈছো এলআইচি অফিচ নাই নাই নিশ্চয় আপোনালোকৰ কিবা ভুল হৈছে কাৰণ ৰেগুলাৰ প্ৰিমিয়াম মই পে' কৰি আছো কি কিবা বছৰো দিয়া নাই হ'বই নোৱাৰে আপোনালোকে এবাৰ আকৌ ভালদৰে চেক কৰি চাওকচোন কাৰণ মোৰ হাজবেণ্ডেই দি থৈ আহে ঠিক আছে আপোনালোকে চেক কৰি মোক ডিটেইলছবোৰ দিয়ক মই এবাৰ চাই লওঁ অ'কে থেংক ইউ মানে প্ৰিমিয়ামৰ পইচাবোৰ সঁচাকৈ দিয়া নাই আগবহালে সিন্থল কনফিডেন্স প্লাস।